হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো আজি জীৱনত মই বহুত সুখী আছোঁ। আজিৰ নিচিনা মোৰ ফূৰ্তি আৰু কোনোদিনা লগা আছিল এনেকুৱা ফূৰ্তি এনেকুৱা হেপী মই কোনোদিনা জীৱনত হোৱাই নাছিলোঁ। কাৰণ আপুনি যদি কিবা এটা কষ্ট কৰি সেই কষ্টৰ ফল যদি পায়, তাৰ সমান আৰু ফূৰ্তি লগা কথা কোনো হ'ব একোৱেই হ'ব নোৱাৰে। আপুনি যদি কিবা এটা কামত সফলতা পায় বা আপুনি যদি চাকৰি ল'ব পাৰে বা আপোনাৰ যদি ড্ৰিম আছে এখন ভাল বাইক লোৱাৰ, তো এইটো যদি আপোনালোকে যদি পূৰণ কৰিব পাৰে সেইটো আপোনালোকৰ বহুত সুখী। মানে আপুনি যিটো ভাবে আৰু সেইটো যদি আপোনাৰ কেতিয়াবা আগত যদি সম্পূৰ্ণ হয় সেই সপোনটো, তেতিয়ালৈকে তেতিয়াহ'লে মানে মনটো বহুত শান্তি লাগে, বহুত বহুত ভাল লাগে। গতিকে আজি ময়ো বহুত হেপী, কাৰণ এক আৰু আজি মই সুখী হোৱাৰ একমাত্ৰ কাৰণটো হৈছে মোৰ ইউটিউব চেনেলটোত আজি 1K ছাবস্ক্ৰাইবাৰ অতিক্ৰম হৈ গ'ল, মানে 1000 ছাবস্ক্ৰাইবাৰ হৈ গ'ল একমাত্ৰ আপোনালোকৰ ছাপৰ্টৰ বাবে। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিছে বাবেহে 1K ছাবস্ক্ৰাইব হ'ল আজি মোৰ এই ইউটিউব চেনেলটোত। মই কষ্ট কৰি ভিডিঅ' বনাইছোঁ আৰু মোৰ জাষ্ট ভিডিঅ' বনোৱা কষ্ট, আৰু বাকী চব আপোনালোকৰ ছাপৰ্ট বা মৰম। আপোনালোকে যদি ছাপৰ্ট নকৰিলেহে আজি মোৰ চেনেলটো 1K ছাবস্ক্ৰাইব নহ'লে হয়। ময়ো বহুত কষ্ট কৰিছোঁ ইউটিউব চেনেলটো ভিডিঅ' বনাই বনাই 1K ছাবস্ক্ৰাইব কৰিবৰ কাৰণে। ইউটিউব চেনেলটো ষ্টাৰ্ট কৰা মোৰ ইউটিউব চেনেলটো খুলি কিনে ষ্টাৰ্ট কৰা কৰি কিনে মোৰ এটাই জাষ্ট সপোন আছিল যে 1K ছাবস্ক্ৰাইবকেইটা অতিক্ৰম কৰিব পাৰিম বা কিতা কমপ্লিট কৰিব পাৰিম, এইটোৱে ভাবি আছিলোঁ। কিন্তু আজি ফাইনেলি সেই দিনটো আহিলে, 1K ছাবস্ক্ৰাইব কমপ্লিট হৈ গ'ল মোৰ ইউটিউব চেনেলটোত। মই ইউটিউব চেনেলটো 2018 চনতে এপ্লাই কৰিছিলোঁ, মানে খুলিছিলোঁ, কিন্তু মই ভিডিঅ' বনাইছিলোঁ 2019 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা বনাইছিলোঁ চাগে, মই দুৰ্গা পূজাৰ আগৰ পৰা। ইমান এক বছৰ ডেৰ বছৰৰ মূৰত 1K ছাবস্ক্ৰাইব হ'ল। 1K ছাবস্ক্ৰাইব কমপ্লিট কৰাটো ইমান সহজ কথা নহয়, বহুত কষ্ট কৰিব লাগে তেতিয়াহে হয়। ভাল ভাল ভিডিঅ' দিব লাগিব তেতিয়াহে হ'ব 1K ছাবস্ক্ৰাইব। তো মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল 1K ছাবস্ক্ৰাইব কৰি দিয়াৰ বাবে। মই 1K হোৱাৰ কাৰণে কেক চেং কিউ কটা নাই বাৰু। যেতিয়া আপোনালোকে যদি 10K ছাবস্ক্ৰাইব কৰে, 10K 10,000, তেতিয়াহ'লে এটা কেক কটাৰ ব্যৱস্থা কৰিম। যদি 10K যদি ছাবস্ক্ৰাইব হয় মোৰ চেনেলটো, 1K কাৰণে কৰা নাই, 1K নোৱাৰি কি কৰিম, 10K কৰি দিয়ক, 10K হ'লে কেক এটা কাটিম। তো বহুত বহুত ধন্যবাদ থাকিল মোৰ ফালৰ পৰা সকলো বন্ধু বান্ধৱীলৈ। তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, আগলৈকে এনেকুৱা ছাপোৰ্ট কৰি থাকিব। তো থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে।